এবাৰ বেছি থাকা আছে দুন ফুমে উঠিলো ইটা বঢ়িয়াকে গা চা ধুই টিউটাব ওলাওঁ। আৰু কথা হ'ল কি, আজি মানে মামাহঁত অহা কথা আছে, মাৰ অসুখ হৈছে, মাৰ অসুখৰ খবৰ ল'বা অহা কথা আছে। ইটা আহে নে নাহে বা আহেহে গম পাব, মাইক মানে ফোন কৰিছে যাই আছোঁ অসুখৰ খবৰ ল'বৰ কাৰণে। আৰু মাইকতে আৰু এইটো মাইক ঘুমাই আছে, আমাৰ এখনো নাহে কি বা কৰে আহে বলছিল দেখো ইয়াৰ ফোন কৰে নাই কৰা। অঁ ইয়াৰ ফোন কৰিবি আহি পাওঁতে কিবা অকণ দেৰি আছো সেইকাৰণে আজি নাহে বোলে, এতিয়া গম পাই গ'লো কালি পৰহি মানে আহিব আৰু। ফাৰ্ষ্ট ট্ৰিপটো শেষ হৈছিল তাকে লৈ ল'লো ন, বাৰাম লৈ ল'লো ইয়াৰ পৰা। ই এক টকা এটা কমে নালে, মানে 50 টকা বোলে পোৱা 50 টকাই ৰাখিব বোলে, দুপোৱা লৈ ল'লো। ই কিমান বাৰ এতিয়া চাওঁচোন, এই অলপ লগে দেই ধৰা জাৰা দে, অসমীয়া নাজানা, অসমত থাকি অসমীয়া নাজানা, হা ধৰা জাৰা দে দৌ, ধৰা জাৰা দে দৌ, অৰ এই আলগ আলগ চাইডে দৌ, 100 100 100 100 আলগ আলগ চাইডে দৌ। ইয়ে টপলা কি আহে, টপলা কি আহে, ইয়াৰ পৰা কিনাই হা কেনেকৈ গম পাম মই এইটো, এতিয়া 100 আছে বুলি। কি খাই আছা, বাদাম চামৰ ফালে খাইছো, কালত খাই আছা, অ খুৰা আৰু গুটিপালক খাই আছা, হা তুমি দুষ্ট হৈছা নেকি, উল্টে উল্টে কৈ আছা যে কিহৰ কাৰণে, হা চাই ফেলে চাওঁ, হা ঠাণ্ডা লগা নাই, হ্যাঁ আকৌ উল্টে উল্টে কোয়া হয়েছে, দেখছে তা আকৌ উল্টে উল্টে কোয়া আরম্ভ করছে। মঙ্গলে যাবি তা গুদি, পূজা কত কত চালি, পূজা আছে বাজারত, আৰু আৰু হেৰি চালো খুড়া বান্ধা, এই বা আৰু আৰু খাৰু পিঠা, ও খাৰু পিঠাটো গেলি, বা কি গেলি না খামু, এটা কি কি আনলি, এ মোবাইলে তা খেলা বস্তু আনলিলো, আৰু আৰু কলিকাতা মুম্বাই যাওঁ মই, আকৌ উল্টি উল্টি কোৱা হৈছা দেখিছা, মায়ের এইটো শেষ হয়ে গেছিল, এই মালটো লৈ আহিলো, হ্যাঁ লৈ আহিলো এইবাৰ মুঠে তো এইটো বেছি হেৰি কৰি শেষ কৰি আহিবি সোনকালে, এবার বেছি থাকা আছে দুন। আমার কারণে লৈ আছো বাদাম, মানে এইকেইটা বাদাম খাই ইমান ভাল লাগে, এইকেইটা টাইম পাস হয় গতিকে বহি বহি খাই থাক আৰু বহুত টাইম লাগে। আৰু এইয়া লৈছো ঝালমুড়ি, মানে ঝালমুড়ি দিব দিছিলো, ঝালমুড়ি নাই এয়াই আছে, এয়া বঢ়িয়াকে মইনা লাগি লৈছো, মইনা বোলে পানী লাগিছে, হ্যাঁ মইনা বাৰাম খালো, অকণমান চিনেমা চালো, ইটা আকৌ ভাত বনাব মই অকণমান সহায় কৰিব যাওঁ, সহায় মানে কি মই চিনেমা চাই চাই থাকিম, মাইনাই ভাত বনাই থাকিব। এই দুটা মন্দিৰত গৈছিলোঁ, মন্দিৰৰ পৰা বুট চুট খাই চাহ তাহ খাই চব খাই আহিল। আৰু আজি আমাৰ আছিল মাছ আৰু ইফালে কটেঙা আৰু মাছৰ পেটু ভজা আৰু দালি ভাত, ভাত খাওয়া হৈ গেল, ইটা সোমাওঁ, কালি ডিউটি আছে। আৰু এতিয়ালৈ যদি আপোনালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে চেনেলটো ছাবস্ক্ৰাইব কৰা, আৰু ফেচবুক পেজত আছে পেজটো ফ'ল' কৰি দিয়ক, কালি এটা ধুনীয়া ব্লগ লগ পাম আজিলৈ, বাই বাই, গুড নাইট।